নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰূপছ ব্লগলৈ। এই মুহূৰ্তত প্ৰতিজন শিক্ষকৰ কাৰণে আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ লাখ লাখ শিক্ষাগুৰুৰ কাৰণে এই মুহূৰ্তত আছে এটা গুৰুত্বপূৰ্ণ খবৰ, আৰু এই গুৰুত্বপূৰ্ণ খবৰটো হৈছে শিক্ষকৰ ড্ৰেছ কোড সম্পৰ্কে পুনৰ নিৰ্দেশনা জাৰি কৰা হৈছে। হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা শিক্ষক শিক্ষয়িত্ৰীৰ ড্ৰেছ কোড সম্পৰ্কে জাৰি কৰা হৈছে নিৰ্দেশনা। যোৱা 16 আগষ্ট 2023 তাৰিখে হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টে জাৰি কৰিছে এই নিৰ্দেশনা। ইয়াৰ পূৰ্বে 19 মে 2023 তাৰিখে ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ ফালৰ পৰা শিক্ষকসকলৰ ড্ৰেছ কোড সম্পৰ্কে নিৰ্দেশনা জাৰি কৰা হৈছিল। আৰু এতিয়া হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা নতুনকৈ শিক্ষকসকলৰ কাৰণে ড্ৰেছ কোড সম্পৰ্কে নিৰ্দেশনা জাৰি কৰা হৈছে। এই নিৰ্দেশনা পত্ৰখন মই ইয়াতে স্ক্ৰীণত আপোনালোকক দেখুৱাই দিছোঁ। এই নিৰ্দেশনা পত্ৰ অনুসৰি এতিয়াৰে পৰা হায়াৰ এডুকেশ্যনেল ইনষ্টিটিউট অৰ্থাৎ উচ্চ শৈক্ষিক প্ৰতিষ্ঠানৰ প্ৰতিজন শিক্ষকে মানিব লাগিব নিৰ্দিষ্ট ড্ৰেছ কোড সম্পৰ্কীয় নিৰ্দেশনা। প্ৰতিজন শিক্ষকে এতিয়াৰে পৰা কৰ্মক্ষেত্ৰত পৰিধান কৰিব লাগিব মাৰ্জিত পোচাক, পৰিধান কৰিব লাগিব ফৰ্মেল শ্বাৰ্ট পেণ্ট অথবা ধুতি পায়জামা, পিন্ধিব নোৱাৰিব পল' টি শ্বাৰ্ট অথবা জিন্স। শিক্ষয়িত্ৰীসকলৰ ক্ষেত্ৰতো একেই নিৰ্দেশনা জাৰি কৰা হৈছে। শিক্ষয়িত্ৰীসকলে পৰিধান কৰিব লাগিব মাৰ্জিত ছেলোৱাৰ কামিজ, শাৰী অথবা মেখেলা চাদৰ আৰু অন্যান্য পৰম্পৰাগত সাজপাৰ। শিক্ষয়িত্ৰীসকলে পিন্ধিব নোৱাৰিব টি শ্বাৰ্ট, জিন্স অথবা লেগিংছ। প্রতিগৰাকী শিক্ষাগুৰুৱে অৰ্থাৎ প্ৰতিগৰাকী শিক্ষক আৰু শিক্ষয়িত্ৰীয়ে পৰিষ্কাৰ মাৰ্জিত আৰু শালীন সংযমী পোচাক পৰিধান কৰিব লাগিব। নিশ্চিত ৰূপত এটা অতি গুৰুত্বপূৰ্ণ খবৰ, যিহেতু কিছুদিন পূৰ্বে অসমৰ এখন নিৰ্দিষ্ট মহাবিদ্যালয়ত শিক্ষয়িত্ৰীৰ পোচাকক লৈ যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিল। তাৰপিছতে হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টে শিক্ষক শিক্ষয়িত্ৰীৰ ড্ৰেছ কোড সম্পৰ্কে জাৰি কৰা এই নিৰ্দেশনাই যথেষ্ট তাৎপৰ্য বহন কৰিব। তো ছাৰ বাইদেউসকল, আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে এই খবৰটোৱে লৈ আহিলোঁ। তো ভিডিঅ'টি ভাল লাগিলে লাইক আৰু লগতে সকলোৱে গম পোৱাকৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।